নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ 22 জানুৱাৰীলৈকে উলমি ৰল নাগৰিকত্ব সংশোধনী আইনৰ ভাগ্য আজি উচ্চতম ন্যায়ালয়ে দিছে এক গুৰুত্বপূৰ্ণ ৰায় পৰৱৰ্তী শুনানি হ'ব 22 জানুৱাৰীত CAA এৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ শুনানি আছিল আজি প্ৰথমখন শুনানি গ্ৰহণ কৰিছিল উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰলৈ জাননী জাৰি কৰিছে কিয় আইনখন স্থগিতাদেশ দিয়া নহ'ব কেলৈ জাননী কেন্দ্ৰীয় চৰকাৰলৈ 22 জানুৱাৰীত হ'ব পৰৱৰ্তী শুনানি আনহাতে 22 জানুৱাৰীলৈকে কাৰ্যকৰী কৰিব নোৱাৰিব নাগৰিকত্ব সংশোধনী আইনখন অসম তথা সমগ্ৰ যিসমূহ ৰাজ্যে প্ৰতিবাদ অব্যাহত ৰাখিছিল সেই ৰাজ্যসমূহৰ বাবে সাময়িক হকাহ যেহেতু নাগৰিকত্ব সংশোধনী আইনখনক লৈ দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ অব্যাহত থকা দেখিবলৈ পোৱা গৈছিল দেশৰ মুখ্য ন্যায়াধীশ এছ এ ববডেৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠে আজি প্ৰথমটো শুনানি গ্ৰহণ কৰিছিল আৰু প্ৰথমটো শুনানিতে গুৰুত্বপূৰ্ণ ৰায় দিছে উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী শুনানি 22 জানুৱাৰীত হ'ব আৰু 22 জানুৱাৰীলৈকে কাৰ্যকৰী কৰিব নোৱাৰিব নাগৰিকত্ব সংশোধনী আইনখন অসমবাসীৰ বাবে এক সাময়িক হকাহ যেটো অসমত বিশেষকৈ এক হিংসাত্মক পৰিস্থিতি সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইনখন মানি লোৱা নহ'ব বুলি তেওঁলোকে প্ৰতিবাদ অব্যাহত ৰাখিছিল আজি পৰ্যন্ত প্ৰতিবাদ অব্যাহত থকা দেখিবলৈ পোৱা গৈছে বিগত এটা সপ্তাহ ধৰি অসম তথা উত্তৰ পূৰ্বাঞ্চল কেৰালা পঞ্জাব হাৰিয়ানা হায়দৰাবাদত তীব্ৰ প্ৰতিবাদ সাব্যস্ত হোৱা পৰিলক্ষিত হৈছিল আজি প্ৰায় 60ৰো অধিক আবেদন দাখিল কৰা হৈছিল উচ্চতম ন্যায়ালয়ত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা 60ৰো অধিক আবেদন দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ত আৰু এই আবেদনসমূহৰ শুনানি গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ে গুৰুত্বপূৰ্ণ ৰায় দিছে কেন্দ্ৰীয় চৰকাৰলৈ উচ্চতম ন্যায়ালয়ৰ জাননী জাৰি কৰিছে লগতে কিয় আইনখন স্থগিতাদেশ দিয়া নহ'ব কেলৈ জাননী জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰলৈ উত্তৰ পূৰ্বাঞ্চলৰে প্ৰায় 18খন আবেদন দাখিল কৰা হৈছিল উচ্চতম ন্যায়ালয়ত আছুকে ধৰিম অসম গণ পৰিষদ লগতে কংগ্ৰেছৰ বহু নেতাই আবেদন দাখিল কৰিছিল তেওঁলোকে কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইনখন মানি নলয় বুলি যেটো প্ৰতিবাদ অব্যাহত থকা দেখিবলৈ পোৱা গৈছিল আৰু আজি প্ৰথমটো শুনানি গ্ৰহণ কৰি দেশৰ মুখ্য ন্যায়াধীশ এছ এ ববডেৰ নেতৃত্বত আজি শুনানি গ্ৰহণ কৰিছিল আৰু শুনানিত গুৰুত্বপূৰ্ণ ৰায় দিয়া হৈছে 22 জানুৱাৰীলৈকে যেটো স্থগিতাদেশ 22 জানুৱাৰীত হ'ব পৰৱৰ্তী শুনানি আৰু তেতিয়ালৈকে CAA কে স্থগিতাদেশ দিয়া হৈছে আৰু উল্লেখযোগ্য যে 22 জানুৱাৰীলৈকে উলমি ৰল এতিয়া নাগৰিকত্ব সংশোধনী আইনৰ ভাগ্য CAA এৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত আজি প্ৰথমটো শুনানি আছিল আৰু প্ৰথমটো শুনানিতে কেন্দ্ৰীয় চৰকাৰলৈ উচ্চতম ন্যায়ালয়ৰ জাননী জাৰি কৰিছে কিয় আইনখন স্থগিতাদেশ দিয়া নহ'ব সেইক লৈ জাননী জাৰি কৰিছে আৰু 22 জানুৱাৰীত হ'ব পৰৱৰ্তী শুনানি কিন্তু 22 জানুৱাৰীলৈকে কাৰ্যকৰী কৰিব নোৱাৰিব নাগৰিকত্ব সংশোধনী আইনখন আৰু সেয়ে সাময়িক অসমবাসীয়ে লাভ কৰিছে হকাহ অসমৰ লগতে যিসমূহ ৰাজ্যত প্ৰতিবাদ অব্যাহত আছে সেই ৰাজ্যসমূহলৈ সাময়িক হকাহ লাভ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই ৰায়ৰ পিছতে এতিয়া অসমবাসীৰ কিছু পৰিমাণে যেটো হকাহ লাভ কৰিছে তেওঁলোকে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে তেওঁলোকে কৈছে যে নাগৰিকত্ব সংশোধনী আইনখন কোনো পধ্যে মানি নলয় আৰু আছুকে ধৰি বিভিন্ন দল সংগঠনে ইতিমধ্যে মন্তব্য কৰা পৰিলক্ষিত হৈছে তেওঁলোকে শোক প্ৰকাশ কৰিছে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ ওপৰত সম্পূৰ্ণ তেওঁলোকে ভৰসা আছে বুলি তেওঁলোকে প্ৰকাশ কৰিছে যেটো অসমবাসী লাভ কৰিছে সাময়িক হকাহ